Hello everyone, welcome to my channel Tips and Vlog with Nandita. মই Nandita আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ। It's a vlog video. আমি এখন কাৰ ল'ব গৈ আছোঁ নীলহাটৰ। So মই বহুত এক্সাইটেড হৈ ক'লোঁ যে মোক লৈ যাবা আৰু মোক লৈ গৈছে। আৰু ইয়াত মোৰ লগত আছে স্বপ্নৰ ভণ্টি নিবেদিতা আৰু আমি বিৰাট এক্সাইটেড হৈ জাৰ্ণি কৰিছিলোঁ ঘৰৰ পৰা to যোৰহাট। এণ্ড ভিডিঅ'টো কি হয়, আমি ক'ত ল'ম, কি গাড়ীত ল'ম, কি কালাৰ হয়, এণ্ড চব ৰিভিল হ'ব। চব ভিডিঅ'টো চাই যাওক। আমি পাই গ'লোহি আহি যোৰহাট নৌবা নিচান কাৰ ডিলাৰলৈ আৰু এতিয়া গম পালেই চাগে কাৰ এখন হ'ব নিচান কাৰ এণ্ড উই আৰ এক্সাইটেড। আৰু এয়া গৈ আছোঁ, দেউতা আগে আগে গৈ আছে আৰু মই ভিডিঅ' কৰি গৈ আছোঁ আগলৈ। আৰু এইফালে পাছত আহি আছে আমাৰ গোটেই পল্টন, গোটেইখিনি বিশাল, সমীৰণ, স্বপ্নীল, অবভিয়াছলি স্বপ্নীলৰ মাক আৰু ভণ্টি। এণ্ড দিছ ইজ দ্য কাৰ। আমি এখনে নেকি চাগে, এখনে চাগে দেই। চ' এই কাভাৰ কৰি থকা গাড়ীখন গম পাইছোঁ, এইখন আমি ল'বলৈ অহা গাড়ীখন আৰু আমাক কৈছে বহিবৰ কাৰণে। আৰু এইটো হৈছে ইনচাইড অফ দ্য নিচান ডিলাৰ। ত' ক'লে বহিবৰ কাৰণে আৰু আমি গৈ পিনে বহিছোঁগৈ। এজ মেমৰি মই গোটেই ভিডিঅ'খিনি কৰিছিলোঁ, জাষ্ট এনেই কৰিছিলোঁ, ভাবিছিলোঁ ব্লগত দিম মোৰ চেনেলটোত। জাষ্ট আকৌ এই দিনটো ঘূৰাই নাপাওঁ, আকৌ এইকেইদিনটো এবাৰ চাবলৈ মন যাব। এণ্ড উই হেড লট অফ ফান। আৰু আমি বহি আছিলোঁ। কি কৰিলা আমি খাইছোঁ কফি। আমাৰ ছাৰ বহি আছে বুলি দেখাই দিয়া। এই ছাৰ, এই বাইদেউ, এইফালে চাই দিব, বৰা বাইদেউ। চব ঠিকে ঠিকে চলি আছিলে, বাট তাৰ ক্লাইণ্টবিলাক ইমান বেছি শ্ল' আছিলে যে বহুত টাইম লৈছিলে কামবিলাক, পেপাৰ ৱৰ্কছবিলাক কৰাত বহুত টাইম লৈছিলে। কিন্তু থেংকছ টু জয়ন্ত দাদা, যিয়ে এইখিনি পচিবল কৰিলে সোনকালে, আৰু তেওঁ নথকাহেঁতেন চাগে এইটো সম্ভৱেই নাছিলে ইমান জল্দি কৰা। বাট ফাইনেলি হৈ গ'ল। বাট আ বিগ শাউট আউট টু জয়ন্ত দাদা। ফাইনেলি গাড়ী ৰেডি এতিয়া। হাই বিশাল, গাড়ী ৰেডি। হেপী ফেচ, হেপী ফেচ। বহুত মানে ভোকৰ ফেচ এইটো। হেপী ফেচ, হেপী ফেচ, ভোক লগা ফেচ। হৈছে আৰু 2 মিনিট বহুত ৱেইট কৰিলোঁ, আন্ধাৰ হৈ গ'লগৈ। মিঠা 1 2 3 start. Yay! Clap baza, clap baza, clap baza, clap baza. And celebrate. Clap baza. এই ক্লিপটো চাই মোৰ ইমানেই হাঁহি উঠিছে, কাৰণ ফটো মাৰিব সময়ত ইফালে চাওক, সিফালে চাওক, এইফালে যাওক, সেইফালে যাওক। এইটো সকলোতে কমন, ৰাইট? সকলো ক্ষেত্ৰত হয় নহয় বাৰু? চ' ফাইনেলি গাড়ী লোৱা হৈ গ'ল, বহুত টাইম হৈ গ'ল, বাট শেষত হ'লগৈ আৰু সকলো ভালে গৈ পেলাই। আৰু জয়ন্ত দাদাক থেংক ইউ সকলো ফালৰ পৰা কৈছোঁ। সকলোৱে মোক ক'ব কৈছিলে এই ভিডিঅ'টোৰ জৰিয়তে। চ' থেংক ইউ ছ' মাছ আগেন। Yes.
বাই বাই আমি গ'লো দেই অঁ ৰ'দত নামি গ'লহি আজিৰ পৰা এই ৰানিঙত থাকিব নি য়েছ লাইটটো মাৰি দিওঁ নি কষ্ট হৈছে নি নালাগে এইখানে লাইট মাৰিব ইয়ে বৰা ফেমিলি নতুন মেম্বাৰ তুমি বৰা নহয় ইয়ে ফাইনেলি ইয়ে ক য় তুমি দিনৰ দিন দিনতে তুমি পিন্ধি আছা ক আৰু ইয়াত কৰি আছে মা আৰু দেউতাই গাড়ী পূজা ঘৰত আহি প্ৰথম সোমাইছেহি চ' পূজাটো কৰিবই লাগিব মাষ্ট বি আৰু মই ইয়াতে বিচাৰক শ্বাৰাপ কৰি আছোঁ বিকজ সি পেট কৰি আছিলে চ' গাড়ী আহি পালেহি কংগ্ৰেচুলেশ্যন টু নীল এণ্ড হিজ ফেমিলি ওৱান্স এগেইন আৰু মোক জইন কৰোৱাৰ বাবে তোমালোকৰ লগত বহুত বহুত থেংক ইউ আৰু এইবিলাক মেমৰিজ কিছুমান ফটোজ মই শ্বেয়াৰ কৰিছোঁ এণ্ড থেংক ইউ ছ' মাছ এগেইন এণ্ড থেংক ইউ ফৰ ৱাচিং